তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো। কথা নীল সমুদ্ৰ। মোৰ প্ৰেমক স্থাপিত কৰিবলৈ যদি হাইৱেৰ দাঁতিৰ বিগ্ৰেড ধাবাত সোমাব লাগে, মুখেৰে প্ৰকাশ কৰি যদি মই তোমাৰ হ'বই নোৱাৰো, তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো। একাজলি সুখৰ সপোন সাৰথি কৰি মই আজীৱন তোমাৰ সংগ দিব বিচাৰো। কিন্তু তুমি বিচৰা ধৰণে হুইস্কি বিয়েৰত মাতাল হৈ নাইট ক্লাবত তোমাৰ গাত গা ঘঁহি মই নাচি থাকিব নোৱাৰো। তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো। তোমাৰ কথন ভংগী, তোমাৰ বেকা ওঠৰ হাঁহি, তোমাৰ গুৰু গম্ভীৰ খোজ ভাল লাগে মোৰ। এইবোৰ দেখি মই তোমাৰ প্ৰেমত পৰিছো। তোমাৰ পৰশত আতুৰ ময়ো হ'ব বিচাৰো। কিন্তু তোমাৰ যৌনতাৰ তৃপ্তি মিটাবলৈ মই কোনো সস্তীয়া টেবলেট বা টনিক খাব নোৱাৰো। তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো। হয়, তোমাৰ প্ৰেমত মই বলিয়া হৈ পৰিছো। তোমাৰ দেহৰ ঘামত নিসংকোচে ময়ো তিতিব বিচাৰো। পিছে দেৰিলৈকে ৰাতি সাৰে থাকি কোনোদিনেই মই অশালীন কথাৰে তোমাৰ মনোৰঞ্জন কৰিব নোৱাৰো। তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো। তোমাৰ বন্ধুহঁতৰ আড্ডাত অথবা চিনেমা হলত, এন্ধাৰ গলিত অথবা পাৰ্কৰ চুকত মোৰ উৰুত তোমাৰ হাত ৰাখিবলৈ দিব নোৱাৰো। সস্তীয়া প্ৰেম কাহিনী এটি ৰচনা কৰিবলৈ অলি গলি মই মোৰ সতীত্ব কেতিয়াও ধ্বংস কৰিব নোৱাৰো। তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো। তোমাক পাবলৈ যদি মোৰ আত্মসন্মান নিলাম কৰিব লাগে, মোৰ মা দেউতাৰ সপোন চুৰমাৰ কৰিব লাগে, তেন্তে এটা কথা জানি লোৱা হে মোৰ প্ৰেমী, মই তোমাক হেৰুৱাৰ যাতনাত কান্দিব পাৰো, কিন্তু মই তোমাৰ প্ৰেমত কলংকিত হ'ব নোৱাৰো। তুমি মোৰ নহ'লে নাই, মই কাপোৰ খুলিব নোৱাৰো।